স্বাগতম জনাইছো আপোনাক আমাৰ আজিৰ নতুন ভিডিঅ'ত বন্ধু-বান্ধৱীসকল আজিৰ ভিডিঅ'টোত মই আপোনাক দেখুৱাম যে সেলফ ইনফৰমেশ্যন আপুনি কেনেকৈ কৰিব পাৰিব লাইভ প্ৰসেছ মই আপোনাক স্টেপ বাই স্টেপ সকলোখিনি প্ৰসেছ দেখুৱাম যদি আপুনি এতিয়ালৈকে সব বৰ্ণনাৰ যিটো সেন্সাস আছে সেইটো সম্পূৰ্ণ কৰা নাই সেলফ ইনফৰমেশ্যন এতিয়ালৈকে সম্পূৰ্ণ কৰা নাই তেন্তে আপুনি কেনেকৈ সম্পূৰ্ণ কৰিব পাৰিব ঘৰতে বহি নিজৰ মোবাইল ফোন বা কম্পিউটাৰ লেপটপটো ব্যৱহাৰ কৰি আপুনি কেনেকৈ সেলফ ইনফৰমেশ্যন সম্পূৰ্ণ কৰিব পাৰিব এই ভিডিঅ'টোত মই আপোনাক লাইভ প্ৰসেছ দেখুৱাম তেন্তে আহক আছে ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব প্ৰথমে আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব আৰু আপুনি ইয়াত গুগল সাৰ্চ বাৰত এড্ৰেছ বাৰত আপুনি সাৰ্চ কৰিব census.gov.in এখানে লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপোনাৰ সন্মুখত প্ৰথম যিটো ৱেবছাইট লিংক আহিব এই লিংকত আপুনি ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেচ আহিব প্ৰথম আপুনি চাব পাৰিব ইয়াত লিখা আছে সেলফ ইনফৰমেশ্যন HL অৰ লগইন দি আছে তাৰ পিছত ইয়াত দি আছে ষ্টেট ইউটি ইয়াত আপুনি ক্লিক কৰিব আৰু আপুনি চাইল্ড নম্বৰত আসাম বাইজ পৰা ষ্টাৰ্ট কৰিব পাছত ইয়াত লিখা আছে যে 10-15 মিনিটৰ 15-20 মিনিটৰ ভিতৰত আপুনি আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট কৰিব পাৰিব আৰু ইয়াত লিখা আছে আপোনাৰ যিটো আইডি আছে সেইটো জেনাৰেট হ'ব পাছত দি আছে ওকে আপুনি অকত ক্লিক কৰি দিব এতিয়া আপুনি চাব পাৰিব ইয়াত প্ৰথম দি আছে ষ্টেট এনেকুৱা সিলেক্ট থাকিব যিহেতু আমি প্ৰথমতে ষ্টেটৰ নামটো সিলেক্ট কৰিছো তাৰ পিছত দি আছে নেম অফ দা হেড অফ দা হাউচৰ দি আছে ইয়াত পৰিয়ালৰ যিজন মুৰব্বী আছে তেখেতৰ নাম ইয়াত আপুনি লিখিব লাগিব আপোনাৰ পৰিয়ালৰ যিজন মুৰব্বী হয় হেড তেখেতৰ নাম ইয়াত আপুনি লিখিব পাছত তলত দি আছে ইমেইল অপচনেল যদি আপুনি দিব বিচাৰে দিব পাৰে নিদিলে একো নাই পাছত দি আছে মোবাইল নম্বৰ ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব এই কেপচা কোডটো ইয়াত আপুনি ফিল কৰিব আৰু গেট OTP ক্লিক কৰি দিব পিছত আপোনাৰ মোবাইল ফোনত এটা OTP আহিব আৰু আপুনি অকে ক্লিক কৰিব এতিয়া আপোনাৰ মোবাইল ফোনত যিটো OTP আহিছে সেইটো আপুনি একেটা বক্সত লিখিব পাছত আপুনি ইয়াত চাব পাৰিব ইয়াত দি আছে ল্যাঙ্গুৱেজ ইয়াত আপুনি ক্লিক কৰিব আৰু আপুনি ইয়াৰ পৰা ইংলিছ সিলেক্ট কৰি ল'ব পাছত ইয়াত দি আছে এটা কেপচা কোড এই কেপচা কোডটো ইয়াত এন্টাৰ কৰিব আৰু আপুনি তলত দিয়া ভেৰিফাই OTP ক্লিক কৰি দিব ভেৰিফাই OTP ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেচ আহিব আপুনি অকে ক্লিক কৰিব আৰু আপুনি চাব পাৰিব 1 পৰা 6টা ষ্টেপ থাকিব আপোনাৰ হাতত আপুনি 1 পৰা 6খন ফৰ্ম আপুনি ফিল কৰিব লাগিব আৰু 6টা ষ্টেপত আপুনি আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট কৰিব লাগিব যদি আপুনি কিবা ভুল কৰে তেন্তে প্ৰবলেম হ'ব সেই কাৰণে আপুনি গোটেইখিনি ষ্টেপ সুন্দৰকৈ বুজিব সুন্দৰকৈ প্ৰসেছখিনি বুজিব তাৰ পিছত আপুনি নিজে কৰিব একেবাৰে সহজ প্ৰসেছ হয় আপুনি নিজে কৰিব পাৰিব আৰু এই প্ৰসেছখিনি আপুনি আপোনাৰ মোবাইল ফোনতো কৰিব পাৰিব কম্পিউটাৰ লেপটপত যিকোনো ডিভাইচত আপুনি কৰিব পাৰিব কোনো ধৰণৰ প্ৰবলেম নহয় তাৰ পিছত ইয়াত আপুনি আপোনাৰ ডিস্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন আপুনি সিলেক্ট কৰি ল'ব পাছত আপুনি ইয়াত আপোনাৰ পোষ্ট অফিচ পিন কোডটো এন্টাৰ কৰিব আৰু তলত দি আছে ভিলেজ টাউন লোকেলিটি হ্যামলেণ্ড আৰু লেণ্ডমাৰ্ক দি আছে ইয়াত আপুনি আপোনাৰ গাঁওখনৰ নাম লিখি দিব পাছত তলত ইয়াত আপোনাৰ সম্পূৰ্ণ এড্ৰেছসমূহ আহি যাব ইয়াত আপুনি ক্লিক কৰি সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াত দি আছে অকে ক্লিক কৰিব আৰু আপুনি সাৰ্চত ক্লিক কৰিব সাৰ্চত ক্লিক কৰাৰ লগে লগে ইয়াত তলত লোকেশ্যন আহিব ইয়াত আপুনি চাব পাৰিব এই লোকেশ্যনটো আপুনি ইয়াত আপোনাৰ এক্সাক্ট যিটো লোকেশ্যন আছে আপোনাৰ ঘৰৰ সেইটো আপুনি ইয়াত এনেকৈ আপুনি লোকেশ্যনটো চুইপ কৰিব আৰু আপুনি আপোনাৰ লোকেশ্যনটো কনফাৰ্ম কৰিব আপোনাৰ ঘৰখন ক'ত আছে এক্সাক্ট লোকেশ্যনত ইয়াত আপুনি এনেকৈ কৰিব পাৰিব ইয়াত আপুনি জুম ইন জুম আউট কৰি আপুনি কৰিব পাৰিব পাছত আপুনি চাব পাৰিব ইয়াত তলত দি আছে 7 নেক্সট আপুনি 7 নেক্সটত ক্লিক কৰিব আৰু ইয়াত দি আছে ইয়েছ আপুনি ইয়েছত ক্লিক কৰিব ইয়াত প্ৰথম আপোনাৰ যিটো ৰেচিডেন্সিয়েল আপোনাৰ লোকেশ্যন আছে সেইটো লং লেটিউড আৰু লেটিউড নাম্বাৰ ইয়াত আহিব আৰু আপোনাৰ ষ্টেট নেম আৰু ডিস্ট্ৰিক্ট নেম ইয়াত আহিব আপুনি সম্পূৰ্ণখিনি কনফাৰ্ম কৰিব পাছত ইয়েছত ক্লিক কৰিব ইয়েছত ক্লিক কৰাৰ পাছত আপোনাৰ 2 নম্বৰ ষ্টেপটো ডান হৈছে এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে প্ৰিলিমিনেৰী মেটেৰিয়েল আপলোড অফ দা সেন্সাস হাউচ দি আছে আপোনাৰ সেন্সাস ফৰ যিখন আছে সেইখনৰ ইয়াত আপুনি যিটো সামগ্ৰী আছে সেইখিনি ইয়াত আপুনি চাই ল'ব ইয়াত আপুনি চাব পাৰিব মোড দি আছে wood bamboo দি আছে বৰ্নেট ব্ৰিক্স দি আছে আৰু ষ্টোন দি আছে চিমেণ্ট দি আছে মসিক ফুলৰ টাইলছ দি আছে এণ্ড আদাৰ দি আছে এনি আদাৰ দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি ইয়াৰ পৰা ঠিক কৰি ল'ব সিলেক্ট কৰি ল'ব তাৰপিছত তলত আহিব ইয়াত দি আছে তাৰপিছত ইয়াত দি আছে প্ৰিডমিনেণ্ট মেটেৰিয়েল অফ ৱাল অফ সেন্সাস হাউচ দি আছে সেন্সাস ঘৰ যিখন আছে সেইখনৰ ৱাল কেনেকুৱা হয় ইয়াত আপুনি চাব পাৰিব প্লাষ্টিক পলিথিন আৰু দি আছে মৰ্টাৰ গ্ৰেনাইট ব্ৰিক্স উড দি আছে ষ্টোন নট পেকেট উইথ মৰ্টাৰ দি আছে ষ্টোন পেকেট উইথ মৰ্টাৰ দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি ইয়াত এনেকৈ ঠিক কৰিব পাছত দি আছে প্ৰিডমিনেণ্ট মেটেৰিয়েল অফ ৰফ অফ দ্য সেন্সাস হাউচ দি আছে ইয়াত আপুনি আপোনাৰ যি হয় ঘৰখনৰ সিচুৱেশ্যন কণ্ডিশ্যন সেইটো ইয়াত আপুনি এনেকৈ সিলেক্ট কৰি ল'ব তাৰপিছত তলত আহিব তলত অহাৰ পাছত ইয়াত দি আছে কণ্ডিশ্যন অফ দি সেন্সাস হাউচ দি আছে ইয়াত আপুনি আপোনাৰ ঘৰখনৰ কণ্ডিশ্যন কেনেকুৱা হয় সেইটো ইয়াত আপুনি এনেকৈ সিলেক্ট কৰি ল'ব পাছত আপুনি ইয়াত চাব পাৰিব ইয়াত দি আছে 7 নেক্সট আপুনি 7 নেক্সটত ক্লিক কৰিব আৰু দি আছে আৰু সৰি ইউ ৱান্ট টু কণ্টিনিউ আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব আপোনাৰ ঘৰখনৰ যিখন ইনফৰমেশ্যন আছে আপোনাৰ ঘৰখনত সেইসমূহ ইয়াত আপুনি বৰ্তমান দিব লাগিব প্ৰথম আপুনি সেন্সাস হাউচ ডিটেইলছ দিছে প্ৰথম লোকেশ্যন পাছত সেন্সাস হাউচ ডিটেইলছ দিছে ইয়াৰ পাছত এতিয়া আপোনাৰ ঘৰখনৰ যিসমূহ ইনফৰমেশ্যন আছে এইখিনি আপোনাক ইয়াত দিব লাগিব পাছত তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে টোটেল নাম্বাৰ অফ পাৰ্চন নৰ্মেলি ৰেচিডিং ইন দিছ হাউচৰ দি আছে আপোনাৰ পৰিয়ালৰ নৰ্মেল কিমান ব্যক্তি থাকে কিমান সদস্য থাকে ইয়াত নাম্বাৰ হিচাপত আপুনি এনেকৈ লিখি দিব পাছত দি আছে নেম অফ দা হেড অফ দা হাউচৰ দি আছে ইয়াত আপোনাৰ পৰিয়ালৰ যিজন মুৰব্বী আছে তেখেতৰ নাম ইয়াত অট'মেটিকলি আহি যাব যেতিয়া আপুনি প্ৰথমতে চুজ কৰিছিল তাৰপিছত আপুনি চাব পাৰিব ইয়াত দি আছে 6 অফ দা হেড অফ দা হাউচৰ দি আছে ইয়াত আপোনাৰ
আপোনাৰ পৰিয়াল হৈছে মুৰব্বী আছে তেখেত মেল নে ফিমেল বৰ্তমান সেইটো আপুনি ইয়াত এনেকৈ সিলেক্ট কৰি ল'ব পাছত তলত আহিব আৰু ইয়াত দি আছে ইফ এছটি অৰ এছটি অৰ আদাৰ ক্লিক টু ভিউ এছচি এছটি লিষ্ট দি আছে ইয়াত আপুনি চেক কৰি ল'ব যে আপুনি কোনটো কেটেগৰীৰ হয় আপুনি এছটি নে এছপি নে আপুনি অবিপি যিটো কেটেগৰীৰ হয় সেইটো ইয়াত আপুনি সিলেক্ট কৰিব যদি জেনেৰেল হয় তেন্তে আপুনি আদাৰ সিলেক্ট কৰিব পাছত তলত আহিব অনাৰশ্বিপ ষ্টেটাছ অফ দিছ হাউচ দি আছে আপোনাৰ ঘৰ যেখন আছে সেইখন আপুনি আপোনাৰ নিজা হয় নে যদি নিজা হয় তেন্তে আপুনি অন সিলেক্ট কৰিব যদি আপুনি ৰেন্টেড ঘৰত আছে তেন্তে ইয়াত আপুনি এইটো সিলেক্ট কৰি ল'ব যদি ৰেন্টেড এণ্ড ডাজ নট অন এনি হাউচ আপোনাৰ ঘৰ যদি একেবাৰে নাই আৰু আপুনি ৰেন্টত থাকে তেন্তে আপুনি অপশ্যনটো সিলেক্ট কৰিব এনি আদাৰ ইয়াত আপোনাৰ বেলেগ হ'লে আপুনি ব্লেক সিলেক্ট কৰি ল'ব তাৰপিছত তলত আহিব ইয়াত দি আছে নাম্বাৰ অফ লিভিং ৰুমছ দি আছে আপোনাৰ ৰুম কিমানখন হয় ইয়াত আপুনি এনেকৈ লিখি দিব পাছত ইয়াত দি আছে নাম্বাৰ অফ মেৰিড কাপলছ লিভিং ইন দিছ হাউচ দি আছে আপোনাৰ পৰিয়ালৰ কেইজন সদস্য বৰ্তমান মেৰিড আছে সেই ইয়াত আপুনি লিখিব দুজন তিনিজন কেইজন কাপল আছে এটা পৰিয়াল হ'লে ধৰক আপোনাৰ ল'ৰা ছোৱালী যদি বিয়া পাতিছে তেন্তে আপোনাৰ ল'ৰা এজন যদি হয় তেন্তে 1 2 লিখিব আপোনাৰ আৰু আপোনাৰ ল'ৰা আৰু যদি আপোনাৰ ল'ৰা দুজন হয় তেন্তে ইয়াত আপুনি 3 লিখিব পাছত ইয়াত দি আছে 7 নেক্সট আপুনি 7 নেক্সটত ক্লিক কৰিব আৰু দি আছে ইউ ৱান্ট টু কন্টিনিউ আপুনি ইয়েছত ক্লিক কৰিব ইয়েছত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত তেনেকুৱা ইন্টাৰফেচ আহিব ইয়াত দি আছে এমনেডিছ এভেইলেবল টু দ্য হাউচৰ দি আছে ইয়াত মেইন চ'ৰ্চ অফ ড্ৰিংকিং ৱাটাৰ দি আছে আপুনি যিসমূহ আপোনাৰ খোৱা পানী ইয়াত চ'ৰ্চ কি ইয়াত আপুনি চাব পাৰিব টেপ ৱাটাৰ ফ্ৰম ট্ৰেড চ'ৰ্চ দি আছে তাৰপিছত টেপ ৱাটাৰ ফ্ৰম ইউন ট্ৰেড চ'ৰ্চ দি আছে আৰু দি আছে ৱেল তাৰপিছত দি আছে হেণ্ড পাম্প আপুনি হেণ্ড পাম্প সিলেক্ট কৰি ল'ব যদি আপোনাৰ ঘৰত হেণ্ড পাম্প আছে আৰু আপুনি খোৱা পানী হেণ্ড পাম্পৰ জৰিয়তে অৰ্থাৎ দমকলৰ জৰিয়তে যদি আপুনি খায় তেন্তে আপুনি এইটো অপশ্যন সিলেক্ট কৰি ল'ব হেণ্ড পাম্প পাছত তলত আহিব এতিয়া দি আছে এভেইলেবিলিটি অফ ড্ৰিংকিং ৱাটাৰ চ'ৰ্চ দি আছে উইথিন প্ৰিমিচিছ পাছত দি আছে নেন দ্য প্ৰিমিচিছ আৰু দি আছে অৱেৰ দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো সিলেক্ট কৰিব আপোনাৰ ড্ৰিংকিং ৱাটাৰ আপোনাৰ পানীসমূহ খোৱা পানী আপুনি ক'ৰ পৰা লয় আপুনি সেইটো ইয়াত সিলেক্ট কৰি ল'ব আপুনি ইয়াত আপোনাৰ যি হওক সেইটো আপুনি সিলেক্ট কৰিব পাছত ইয়াত দি আছে মেইন চ'ৰ্চ অফ লাইটিং দি আছে ইলেক্ট্ৰিচিটি বিল আপোনাৰ ঘৰত যেতিয়া লাইটিং আহে সেইখিনি ক'ৰ পৰা আহে ইলেক্ট্ৰিচিটি পৰা আহে নে কোৱেশ্যনছৰ পৰা চ'লাৰ পৰা আদাৰ অইল এনি আদাৰ আৰু ন লাইটিং আপোনাৰ ঘৰত যদি একেবাৰে লাইট নাই তেতিয়া আপুনি ন লাইটিং সিলেক্ট কৰিব এনি আদাৰ বেলেগ কিবা হ'লে এনি আদাৰ আৰু ইয়াত আপোনাৰ যি হওক সেইটো আপুনি সিলেক্ট কৰিব পাছত আপুনি তলপিনে আহিব এতিয়া দি আছে এক্সেছ টু লেট্ৰিন দি আছে ইয়াত দি আছে এক্সক্লুচিভলি ফৰ হাউচহোল্ড ইউজ অনলি যদি আপুনি নিজা ঘৰত আপুনি নিজে মানে টয়লেটখন ব্যৱহাৰ কৰে আপোনাৰ তেন্তে আপুনি অপশ্যনটো সিলেক্ট কৰিব শ্বেয়াৰ ইট উইথ আদাৰ হাউচহোল্ড যদি আপোনাৰ বেলেগ কোনো পৰিয়ালৰ লগত আপুনি আপোনাৰ টয়লেটখন শ্বেয়াৰ কৰি আছে তেন্তে এই অপশ্যনটো সিলেক্ট কৰিব আৰু পাব্লিক টয়লেট যদি ইউজ কৰে তেন্তে আপুনি এই অপশ্যনটো সিলেক্ট কৰিব পাছত আপুনি তলপিনে আহিব আৰু যদি আপোনাৰ ডাইৰেক্টলি নাই তেন্তে আপুনি ন সিলেক্ট কৰি ল'ব পাছত তলত আহিব এতিয়া দি আছে টাইপ অফ লেট্ৰিন আপোনাৰ ঘৰত লেট্ৰিন যিখন আছে সেইখনৰ টাইপ ইয়াত আপুনি যি হয় সেইটো আপোনাৰ ইয়াত সিলেক্ট কৰিব আৰু আপুনি তলপিনে আহিব তুমি পাছত দি আছে ক্ল'জ ড্ৰেইনেজ অপেন ড্ৰেইনেজ আৰু দি আছে নৰ্থ ড্ৰেইনেজ দি আছে ইয়াত ৱেষ্ট ৱাটাৰ আউটলেট কানেক্টেড টু আপুনি ৱেষ্ট যিসমূহ ৱাটাৰ আছে আপুনি মানে পানীসমূহ ৱেষ্ট কৰে নে কেনেকৈ কৰে সেইটো ইয়াত আপুনি সিলেক্ট কৰি ল'ব আপোনাৰ ক্ল'জ ড্ৰেইনেজ এইটো সিলেক্ট কৰিব তাৰপিছত দি আছে বেথিং ফেচিলিটি এভেইলেবল উইথিন দ্য প্ৰেমিচিছ দি আছে আপুনি বেথৰুম এই অপশ্যনটো সিলেক্ট কৰিব আৰু ইনক্লুজাৰ উইথাউট ৰুফ যদি হয় তেন্তে আপুনি এই অপশ্যনটো সিলেক্ট কৰিব যদি নাই ডাইৰেক্টলি ন সিলেক্ট কৰিব তলত আহিব এভেইলেবিলিটি অফ কিচেন এণ্ড LPG PNG কানেকশ্যন যদি আপোনাৰ ঘৰত PNG বা LPG কানেকশ্যন আছে গেছ কানেকশ্যন আছে তেন্তে আপুনি ইয়েছ কৰিব যদি নাই তেন্তে আপুনি ন অপশ্যন সিলেক্ট কৰি ল'ব পাছত তলত আহিব ইয়াত দি আছে মেইন ফিউল ইউজড ফৰ কুকিং দি আছে আপুনি কি অইল ব্যৱহাৰ কৰে আপোনাৰ যিটো ফিউল আছে সেইটো আপুনি ৰান্ধাৰ সময়তে কুকিঙৰ সময়তে আপুনি কোনটো ব্যৱহাৰ কৰে ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব LPG যদি আপুনি গেছ কানেকশ্যন ব্যৱহাৰ কৰে আৰু যদি চলাৰ কৰে তেন্তে এইটো আপুনি কৰিব পাৰে ইলেক্ট্ৰিচিটি কৰিলে এইটো কৰিব পাৰে পাছত তলত আহিব আৰু ছেভ এণ্ড নেক্সট ক্লিক কৰিব আৰু ইয়াত দি আছে ইউ ৱান্ট টু কণ্টিনিউ আপুনি ইয়াছত ক্লিক কৰি দিব ইয়াছত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব ইয়াত দি আছে ৰেডিঅ' ট্ৰান্সমিটাৰ আপোনাৰ ঘৰত আছে নে যদি নাই তেন্তে নকৰিব থাকিলে ইয়াত ইয়েছ কৰিব কোনটো হয় সেইটো ইয়াত আপুনি এনেকৈ সিলেক্ট কৰি ল'ব পাছত তলপিনে আহিব আৰু দি আছে টেলিভিশ্যন যদি আপোনাৰ ঘৰত আছে টেলিভিশ্যন তেন্তে আপুনি ইয়াত সিলেক্ট কৰিব আৰু যদি নাই কানেকশ্যন যদি কেবল কানেকশ্যন হয় তেন্তে এইটো সিলেক্ট কৰিব যদি নাই তেন্তে আপুনি ন কৰিব পাৰে আৰু এনি আদাৰ হ'লে বেলেগ কিবা হ'লে এনি আদাৰ কৰিব পাৰে পাছত তলপিনে আহিব আৰু আপুনি চাব পাৰিব ইয়াত দি আছে এক্সেছ টু ইণ্টাৰনেট আপুনি ইণ্টাৰনেট কেনেকৈ এক্সেছ কৰে সেইটো ইয়াত আপুনি সিলেক্ট কৰিব য়েছ অন লেপটপ কম্পিউটাৰত ইউজ কৰে মোবাইল ফোনত যদি কৰে তেন্তে এইটো সিলেক্ট কৰিব যদি কোনো ডিভাইচ নকৰে তেন্তে আপুনি অন অপশ্যন সিলেক্ট কৰিব পাছত তলপিনে আহিব লেপটপ কম্পিউটাৰ আপোনাৰ ঘৰত আছে যদি আছে ইয়েছ কৰিব যদি নাই তেন্তে আপুনি ন কৰি দিব পাছত তলত আহিব টেলিফোন এণ্ড মোবাইল ফোন স্মাৰ্টফোন যদি আপোনাৰ ঘৰত টেলিফোন মোবাইল ফোন স্মাৰ্টফোন আছে তেন্তে আপুনি ইয়াত সিলেক্ট কৰিব
স্মাৰ্টফোন বা আদাৰ বেছিক মোবাইল এইটো আপুনি সিলেক্ট কৰিব পাৰে প্ৰথম মোবাইল যদি হয় আৰু যদি ল্যান্ডলাইন আছে তেন্তে আপুনি ল্যান্ডলাইন সিলেক্ট কৰিব পাৰে তাৰপিছত আপুনি তলপিনে আহিব আৰু দি আছে বাইসাইকেল এণ্ড স্কুটাৰ মটৰচাইকেল মপিড দি আছে আপোনাৰ ঘৰত মপিড বাইসাইকেল স্কুটাৰ এইখিনি আছে নে যদি আছে তেন্তে আপুনি সিলেক্ট কৰিব পাৰে আৰু যদি সকলোখিনি আছে তেন্তে আপুনি বট অপশ্যন সিলেক্ট কৰিব পাৰে যদি একো নাই তেন্তে আপুনি ন অপশ্যন সিলেক্ট কৰিব পাৰে পাছত তলত আহিব কাৰ জিপ বেন আপোনাৰ ঘৰত কাৰ জিপ বেন আছে নে যদি আছে ইয়েছ কৰিব যদি নাই তেন্তে ন কৰিব পাছত তলত আহিব মেইন সিৰিয়েল কনসাৰ্মিটি ইন দা হাউচত দি আছে ইয়াত আপুনি কি খায় সেইটো আপুনি সিলেক্ট কৰিব ৰাইচ হুইট জোৱাৰ বাজৰা মেজি এনি আদাৰ্স কি হয় সেইটো আপুনি সিলেক্ট কৰিব পাছত তলপিনে আহিব ইয়াত দি আছে মোবাইল নম্বৰ ফৰ সেন্সাস ৰিলেটেড কমিউনিকেশ্যন অনলি দি আছে ইয়াত আপোনাৰ মোবাইল নম্বৰ প্ৰথম আপুনি ৰেজিষ্টাৰ কৰাৰ সময়তে যেটো দিছিল সেইটো ইয়াত আহিব পাছত আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰিব আই শো ইউ ৱান্ট টু কন্টিনিউ আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত আপোনাৰ সম্পূৰ্ণ প্ৰিভিউ আহিব আপুনি সুন্দৰকৈ চেক কৰি ল'ব যে আপুনি কিবা ভুল কৰিছে নে আপুনি গোটেইখিনি সুন্দৰকৈ ভালদৰে চেক কৰি ল'ব যদি আপোনাৰ লাগে একেবাৰে সকলোখিনি সঠিক আছে তেন্তে আপুনি একেবাৰে স্ক্ৰল ডাউন কৰিব আৰু ইয়াত আপুনি চাব পাৰিব এটা অপশ্যন দি আছে বেক এণ্ড কাৰেক্ট দি আছে যদি আপোনাৰ লাগে কিবা আপুনি ভুল কৰিছে তেন্তে আপুনি বেক এণ্ড কাৰেক্টত ক্লিক কৰি আপুনি আগলৈ পেজসমূহ চেক কৰিব পাৰিব যিসমূহ আপুনি বৰ্তমান ফিল কৰি আহিছে যদি আপুনি কিবা ভুল কৰিছে তেন্তে আপুনি ইয়াত আপোনাৰ বেক টু কাৰেক্টত ক্লিক কৰি বেক এণ্ড কাৰেক্টত ক্লিক কৰি আপুনি শুধৰণ কৰিব পাৰিব যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে তেন্তে আপুনি ফাইনেল ষ্টেটমেণ্টত ক্লিক কৰিব আৰু আপুনি ইয়াৰ আগত সেভ এজ ড্ৰাফটত ক্লিক কৰি আপুনি এই সময় ৰাখি ল'ব আপোনাৰ হাতত তাৰপিছত আপুনি ইয়াত দি আছে ফাইনেল সাবমিট আপুনি ফাইনেল সাবমিটত ক্লিক কৰিব ফাইনেল সাবমিটত ক্লিক যেতিয়া কৰিব সেই সময়ত আপোনাৰ সম্পূৰ্ণ ফাইনেল সাবমিট হৈ যাব আৰু আপুনি ইয়াত চাব পাৰিব ইয়াত দি আছে আফটাৰ ফাইনেল সাবমিশন নট চেঞ্জেছ ইন সাবমিটেড ডাটা উইল বি পচিবল আৰ ইউ সো ইউ ৱান্ট টু প্ৰচিড দি আছে ইয়াত লিখা আছে যে আপুনি ফাইনেল সাবমিশন কৰাৰ পাছত আপুনি চেঞ্জ কৰিব নোৱাৰিব ডাটাসমূহ আপুনি চেঞ্জ কৰিব নোৱাৰিব আৰু যদি আপুনি ইয়াৰ বাবে এগ্ৰি কৰে তেন্তে আপুনি ইয়েছ কৰিব পাৰে আপুনি ফাইনেল সাবমিট কৰিব পাৰে আপুনি ফাইনেল সাবমিটত ক্লিক কৰি দিব ফাইনেল সাবমিটত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেচ আহিব ইয়াত আপুনি চাব পাৰিব সাবমিটেড সাকসেসফুলি দি আছে ইউৰ সেলফ ইনুমেৰেশ্যন এছপি ফৰ্ম হেজ বিন সাকসেসফুলি সাবমিটেড দি আছে ইউৰ সেলফ ইনুমেৰেশ্যন আইডি এছপি আইডি দি আছে আৰু ইয়াত আপোনাৰ আইডি নাম্বাৰ এটা দি আছে আপুনি নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি চাব পাৰিব ইউ আৰ ৰিকুৱেষ্টেড টু শ্বেয়াৰ দিছ এছচি আইডি উইথ দ্য এনুমেৰেটৰ আৰু দি আছে টু কমপ্লিট ইউৰ HLO if not paste enumeration may be required by the enumerator দি আছে আপুনি নিশ্চয় দেখিবলৈ পাইছে এই নাম্বাৰটো আপুনি ইয়াৰ পৰা ৰাখি ল'ব এই নাম্বাৰটো আপোনাৰ অতিকৈ প্ৰয়োজনীয় হ'ব সেইকাৰণে এই নাম্বাৰটো ৰাখি ল'ব আৰু আপুনি এইখিনি স্ক্ৰীনশ্বট লৈ ল'ব আপুনি আপোনাৰ কম্পিউটাৰ বা লেপটপত যদি আপুনি কৰি আছে তেন্তে আপুনি স্ক্ৰীনশ্বট ল'ব আৰু মোবাইল ফোনত যদি কৰি আছে তেন্তে আপুনি মোবাইল ফোনত কৰি আছে তেন্তে আপুনি ডাউনলোড কৰিব পাৰিব সো ফ্ৰেণ্ডছ আপোনালোকে এনেকৈ সেলফ ইনুমেৰেশ্যন কমপ্লিট কৰিব পাৰিব আৰু মোবাইল ফোন লেপটপ কম্পিউটাৰৰ টাইম প্ৰচেছ হয় কিন্তু আপুনি এইখিনি কৰাৰ সময়তে আপুনি এটা কথা মন কৰিব আপুনি আকৌ আপুনি কৰিব নোৱাৰিব আপুনি এডিট কৰিব নোৱাৰিব আপুনি সুন্দৰকৈ ভালদৰে আপোনাৰ গোটেইখিনি ইনফৰমেশ্যন চেক কৰিব যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে তেন্তে আপুনি ফাইনেল সাবমিট কৰিব আৰু ইয়াৰ আগত আপুনি যিটো আপোনাৰ মোবাইল নম্বৰ দিব বা ইমেইল আইডি দিব ৰেজিষ্টাৰ কৰাৰ সময়তে লগইন কৰাৰ সময়তে সেই ইমেইল বা মোবাইল নম্বৰত আপুনি টেগ কৰিব আপোনাৰ সকলোখিনি ডাটা তাত টেন কৰা হ'ব এতিয়া আপুনি চাব পাৰিব ইয়াত সাবমিটেড সাকসেসফুলি হৈ গৈছে আপোনাৰ কামখিনি সম্পূৰ্ণ হৈ গৈছে আপুনি লগ আউটত ক্লিক কৰি আপুনি লগ আউট কৰিব পাৰিব পেজটো সো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো ইমানেই আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে তাৰ পিছতো যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব সো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে সাবমিটেড সাকসেসফুলি পাছত দি আছে ইউৰ সেলফ ইনুমেৰেশ্যন এছপি ফৰ্ম হেজ বিন সাকসেসফুলি সাবমিটেড দি আছে ইয়াত আপুনি চাব পাৰিব আমাৰ যিটো এপি আইডি আছে সেইটো জেনাৰেট হৈছে এই আইডি নাম্বাৰটো ইয়াত আহি গৈছে আপুনি ইয়াত দেখিবলৈ পাইছে সো ফ্ৰেণ্ডছ আপোনালোকে 2027 চনৰ সেন্সাস যিটো আছে সেই প্ৰচেছটো আপুনি কেনেকৈ সম্পূৰ্ণ কৰিব পাৰিব অৰ্থাৎ সেলফ ইনুমেৰেশ্যন আপুনি এছপি আইডি কেনেকৈ জেনাৰেট কৰিব পাৰিব সেলফ ইনুমেৰেশ্যন আপুনি কেনেকৈ কৰিব পাৰিব সম্পূৰ্ণ আজিৰ এই ভিডিঅ'টোত মই আপোনাক ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু বন্ধু বান্ধৱীৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব তেন্তে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ সো ফ্ৰেণ্ডছ এনেকৈ আপোনালোকে সেলফ ইনুমেৰেশ্যন কৰিব পাৰিব সেন্সাস গণনাটো আপোনাৰ এনেকৈ সম্পূৰ্ণ কৰিব পাৰিব ফাইনেল সাবমিট আপুনি এনেকৈ কৰিব পাৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব সো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব